Hello and namaskar everyone. আপোনালোকক সকলোকে GBN আসামৰ অন্য এটা ভিডিও লৈ স্বাগতম জনাইছো। ইতিমধ্যে স্পেশাল টেট সম্পৰ্কে আমাৰ চেনেলত ভালে কেইটা ভিডিও বনাইছো আৰু যদি আপোনালোকে সেই ভিডিও কেইটা চোৱা নাই টেটৰ আমাৰ চেনেলৰ যি প্লেলিষ্ট আছে সেই প্লেলিষ্টত চেক কৰি আপোনালোকে ভিডিও কেইটা চাব পাৰে। এই মুহূৰ্তত আহিছে স্পেশাল টেটৰ এটা খুবেই সুখবৰ কিনো সুখবৰ জানিবৰ বাবে ভিডিওটো আপোনালোকে শেষলৈকে চাই থাকক সকলোখিনি কথা সুন্দৰভাৱে গম পাব। এতিয়া শেহতীয়াকৈ স্পেশাল টেট সম্বন্ধে এটা সুন্দৰ খবৰ আহিছে। ইতিমধ্যে স্পেশাল টেট ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব বুলি বিভিন্ন বাতৰিত বিজ্ঞাপন ওলাইছিলে লগতে অফিচিয়েল নটিফিকেশন ওলাইছিলে কিন্তু শেহতীয়াকৈ এটা খুবেই সুন্দৰ খবৰ আহিছে আৰু খবৰটো হ'ল যে 2020ত যি স্পেশাল টেট অনুষ্ঠিত হোৱাৰ কথা আছিলে সেই অনুষ্ঠিত হোৱাৰ খবৰটো ইতিমধ্যে পাব্লিক নটিচ যোগে সৰ্বশিক্ষাৰ ফালৰ পৰা জাননী জাৰি কৰিছে আৰু এই জাননীত লিখা আছে যে 2020 চনৰ 18 ফেব্ৰুৱাৰীৰ ভিতৰত ডিস্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ অফিচৰ পৰা এটা ইউনিক আইডি আনিব লাগিব। কোনে কোনে আনিব পাৰিব সেই সম্বন্ধে মই সবিশেষ ভিডিওটোত ইতিমধ্যে কম। আপোনালোকে ভালদৰে ভিডিওটো শেষলৈকে শুনি থাকিব। শেহতীয়াকৈ এই খবৰটো পাব্লিক নটিচ যোগে প্ৰকাশ পাইছিলে 3 ফেব্ৰুৱাৰী 2020 ইংৰাজী তাৰিখে অৰ্থাৎ কালি প্ৰকাশ পাইছিলে আৰু এই খবৰ মতে 18 ফেব্ৰুৱাৰীৰ ভিতৰত ইউনিক আইডিটো সংগ্ৰহ কৰিব লাগিব আৰু যদিহে ইউনিক আইডিটো 18 ফেব্ৰুৱাৰীৰ ভিতৰত সংগ্ৰহ নকৰে তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত আৰু তেওঁলোকে সংগ্ৰহ কৰিব নোৱাৰিব। গতিকে শেষৰ দিনটো হৈছে 18 ফেব্ৰুৱাৰী ইউনিক আইডিটো প্ৰকাশ কৰাৰ। তো লাষ্ট ডেট আপোনালোকে গম পালে যে 18 ফেব্ৰুৱাৰী 2020। এতিয়া কথা হ'ল যে কোনে কোনে এই ইউনিক আইডিটো আনিব পাৰিব। কথা হ'ল যে সৰ্বশিক্ষাত বিভিন্ন সময়ত যিসকলে ঠিকাভিত্তিত কাম কৰি আছিল সেইসকলৰ বাবে এই ইউনিক আইডিটো দিছে। শিক্ষাকৰ্মীয়েই হওক বা সহকাৰী শিক্ষাকৰ্মীয়ে হওক বা বিভিন্ন পৰ্যায়ৰ লোকে ঠিকাভিত্তিত শিক্ষক হিচাপে কাম কৰি আহিছিলে আৰু তেওঁলোকে এই ইউনিক আইডিটো তেওঁলোকে সংগ্ৰহ কৰিব পাৰিব। কিন্তু এটা কথা স্পষ্ট যে টেট পাছ কৰি যিসকলে এছএছএৰ আণ্ডাৰতে হওক এছএছএৰ আণ্ডাৰত বা কণ্ট্ৰেকচুৱেল টিচাৰ বা ষ্টেট পুল টিচাৰ হিচাপে কাম কৰি আছে সেইসকলৰ বাবে কিন্তু এই স্পেচিয়েল টেট পৰীক্ষাটো নহয়। মানে টেট টিচাৰ বুলি আমি যাক কওঁ বা টেট পাছ কৰি যিসকলে এছএছএ বা ষ্টেট পুলৰ আণ্ডাৰত চাকৰি কৰি আছে বৰ্তমানো চাকৰি কৰিয়ে আছে তেওঁলোকে এই টেট পৰীক্ষাটো দিব নালাগে বা তেওঁলোকে এই স্পেচিয়েল টেট পৰীক্ষাটো তেওঁলোকৰ বাবে নহয় বা তেওঁলোকে এই ইউনিক আইডিটো আনিব নালাগে। কোনে কোনে দিব পাৰিব এই স্পেচিয়েল টেট পৰীক্ষাটো ইতিমধ্যে মই ভিডিঅ'ত ক'লোৱেই আৰু যদি ভালদৰে জানিবলগীয়া আছে তেনেহ'লে আমাৰ GBN আসামৰ যি টেটৰ প্লেলিষ্ট তাত আপোনালোকে যাওক, যাই পেলাই তাতে স্পেচিয়েল টেট সম্পৰ্কে বিভিন্ন ধৰণৰ ভিডিঅ' বনোৱা হৈছে আপোনালোকে তাতে চাই ল'ব পাৰে। তাতে আমি কৈ দিছোঁ কোনে কোনে স্পেচিয়েল টেটটো দিব পাৰিব আৰু এই যিটো ইউনিক আইডি সেইটো 16টা ডিজিটৰ হ'ব। 16টা ডিজিটৰ এই ইউনিক আইডিটো আৰু ইউনিক আইডিটো যদি আপোনালোকে নানে যেতিয়া আপোনালোকে অনলাইন এপ্লিকেশ্যন এপ্লাই কৰিব তেতিয়া কিন্তু আপোনালোকে অনলাইন এপ্লাই কৰিব নোৱাৰিব উইদাউট দিছ ইউনিক আইডি। টেট দিবলৈ হ'লে NCTE অৰ্থাৎ নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যনৰ যি নৰ্মছটো হৈছে যে আপোনালোকে নিশ্চয় গমেই পায় যে DLED লাগিব বা BEd লাগিব এইখিনি লাগিব আৰু এই যিটো টেট পৰীক্ষা হ'ব স্পেচিয়েল টেট পৰীক্ষা এইটো LPৰ বাবেহে কিন্তু দেই UPৰ বাবে নহয় আৰু LPৰ কাৰণে এই টেট পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব আৰু এই যিটো স্পেচিয়েল টেট এই স্পেচিয়েল টেটৰ ইতিমধ্যে তাৰিখ ঘোষণা কৰা নাই কিন্তু ইউনিক আইডি অনাৰ শেষৰটো তাৰিখ হৈছে 18 ফেব্ৰুৱাৰী আৰু আপোনালোকে ইতিমধ্যে যাওক আৰু যিসকলে দিব পাৰিব এই ইউনিক আইডি টেট স্পেচিয়েল টেটটো আপোনালোকে ইউনিক আইডিটো সোনকালে আনক কাৰণ ইউনিক আইডিটো নহ'লে আপোনালোকে অনলাইন এপ্লাই কৰিব নোৱাৰিব। এটা খুবেই ইম্পৰ্টেণ্ট এই ইউনিক আইডিটো। চ' আজি এই ভিডিঅ'টোত এইখিনিয়ে ক'বলৈ চেষ্টা কৰিলোঁ। এটা শেহতীয়া খবৰ আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ আমাৰ চেনেলৰ জৰিয়তে। যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয়কৈ লাইক কৰক, কমেণ্ট কৰক আৰু এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব কাৰণ যিসকলে স্পেচিয়েল টেট দিবলৈ গৈ আছে বা যিসকলে দিব তেওঁলোকে যাতে এই খবৰটো গম পায় আপোনালোকে শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব আৰু ভৱিষ্যতে সুন্দৰ সুন্দৰ নিৰ্ভৰযোগ্য শিক্ষাকেন্দ্ৰিক ভিডিঅ' হওক বা বাৰ্ণিং টপিকৰ ভিডিঅ' হওক পাই থাকিবৰ বাবে আমাৰ GBN আসাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক, বেল আইকনটো প্ৰেছ কৰিব ভৱিষ্যতে সুন্দৰ সুন্দৰ ভিডিঅ'ৰ আপডেটবোৰ পাই থাকিবৰ বাবে। তেতিয়ালৈ ধন্যবাদ, নমস্কাৰ।